কথা বিলা গম নাপাও নেকি কি কথা মউ রংমনদার কথা রংমন চুয়াকালি চুয়াকালি হি মোর ঘরে আহিছিলে আহি পলা হি জি কিটা কথা কলে তাই আমাক সকলোখিনি কৈছে তাই তোক ভাল পোৱা দৃষ্টিৰে চোৱা নাই সঁচা কিন্তু তাই তোক শ্ৰদ্ধা কৰে সন্মান কৰেও তাই এইখিনিও স্বীকাৰ কৰে যে আজিলৈকে যিখিনি পাইছে তোৰ কাৰণে পাইছে গাঁৱৰ মানুহে তাইক আজিকালি মাত বোল কৰে তাই আজিকালি বহুত সুখী আৰু আৰু তাই সুখত থকাটো জানো তই নিবিচাৰ এই ক্ষেত্ৰত তোৰ কিন্তু ভুল আছে তই তাইক বিহু নাচিবলৈ শিকালি সমাজত তাইক প্ৰতিষ্ঠা কৰিলি কিন্তু তাইতো অন্তৰ্যামী নহয় যে তই নোকোৱাকে তোৰ মনৰ কথাখিনি বুজি পাব আচলতে তই তাইক ভাল পোৱা প্ৰকাশ কৰাটো দুদিনমান দেৰি হ'ল প্ৰথমতেই যদি তই কলিহেঁতেন তেতিয়াহ'লে তাই কিবা এটা ভাবিছা নাই এতিয়া তাইৰ অন্তৰে বেলেগ এজনক স্বীকৃতি দিছে তই কথাটো ভাবিছাচোন মই তাইক বহুত ভাল পাওঁ মই ভাবিছিলোঁ মোৰ ভাল পোৱাখিনি তাই আকাশতে বুজি উঠিছে নাই নাই মই কেতিয়াও মানি নলওঁ তাই মোৰ ভাল পোৱা বুজি নাই বুলি ক'লে ভাঙি নপৰিবিচোন নাচনীৰ প্ৰেমত পৰি অৱস্থা নাই মৰ আমি হলে বচাবলৈ নাই কিন্তু চেষ্টা বিহুতী তোৰ ঢুলীয়া মদ খাই পৰি আছে পথাৰৰ মাজত শুনিছো তই বোলে তাক ঠগিলি বেচেৰাই কষ্ট কৰি কৰি সেইটোহে ফল পালে ঐ যা যা তাক ঢোল এটা দেগৈ আৰু তয়ো এপাক নাচগৈ আৰু তাৰ লগত নাচি যদি আমনি লাগিছে তেনেহ'লে মোৰ ওচৰলৈকে আহিবি মই নাচোৱাম দিনে ৰাতিয়ে আহিবি ঐ
গাঁও মানুহৰ লগত মাত বোৰ কৰিলো তাৰ কাৰণে প্ৰকাশ নাই কাৰণে বাদ দি দিলি কিন্তু এতিয়া বহুত ভাল পাওঁ বহুত ভাল পাওঁ